নমস্কাৰ স্বাগতম জনাইছো এতিয়া বাতৰিলৈ ষ্টুডিঅত মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা এতিয়া বিতং খবৰ আজি অগ্নি পৰীক্ষা ইমৰান খানৰ আজি পাকিস্তান সংসদত হ'ব আস্থা ভোট সংখ্যা গৰিষ্ঠতা নাপালে গাদিচ্যুত হ'ব প্ৰধানমন্ত্ৰী ইমৰান খান আস্থা ভোটৰ আগে আগে পুনৰ ভাৰতক প্ৰশংসাৰে উপচাই দিলে ইমৰান খানে ভাৰতক এখন স্বাভিমানী দেশ আখ্যা দিলে ইমৰান খানে আজি আস্থা ভোটৰ সন্মুখীন হ'ব প্ৰধানমন্ত্ৰী ইমৰান খান ইফালে আস্থা ভোটৰ সময়ত সংসদত উপস্থিত নাথাকিল ইমৰান খানৰ পাকিস্তান তেহৰিক ই ইনছাফৰ সদস্যসকল ব্যাপক বিতৰ্কৰ মাজতে দিনৰ এক বজালৈকে সংসদ স্থগিত ঘোষণা কৰিবলগীয়া হয় অধ্যক্ষই আস্থা ভোটৰ সময় বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে সন্ধিয়া সাত বজাৰ ভিতৰত আস্থা ভোট অনুষ্ঠিত হোৱাৰ সম্ভাৱনা প্ৰবল হৈ পৰিছে ইমৰান খানে ইচ্ছাকৃতভাৱে পলম কৰাৰ অভিযোগ উত্থাপন হৈছে পাকিস্তান উচ্চতম ন্যায়ালয়ে দেশৰ নেশ্যনেল এছেম্বলি ভংগ কৰা কাৰ্যক অসাংবিধানিক আখ্যা দি আস্থা ভোটৰ নিৰ্দেশ দিছিল উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে বিৰোধীয়ে দাখিল কৰা অনাস্থা প্ৰস্তাৱক অসাংবিধানিক আখ্যা দি খাৰিজ কৰিছিল পাকিস্তান সংসদৰ উপাধ্যক্ষই তাৰ পিছতে ৰাষ্ট্ৰপতিক নেশ্যনেল এছেম্বলি ভংগৰ পৰামৰ্শ দিছিল ইমৰান খানে কিন্তু চৰকাৰৰ এই সিদ্ধান্তৰ বিৰুদ্ধে বিৰোধীয়ে উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হয় আৰু ন্যায়ালয়ে আস্থা ভোটৰ নিৰ্দেশ দিয়ে পৰিস্থিতিলৈ চাই আজি ইমৰান খান গাদিচ্যুত হোৱাটো এক প্ৰকাৰ নিশ্চিত আস্থা ভোটৰ পূৰ্বে অন্তিমবাৰৰ পূৰ্বে বা অন্তিমবাৰৰ বাবে ইমৰান খানে দেশবাসীক কৰা সম্বোধনত ইয়া বিদেশী ৰাষ্ট্ৰৰ ষড়যন্ত্ৰ বুলি দোহাৰে বিশ্বৰ কোনো ছুপাৰ পাৱাৰে ভাৰতৰ এনে ৰাজনৈতিক অস্থিৰতাৰ সৃষ্টি কৰিবলৈ সাহস কৰিব নোৱাৰে বুলিও মন্তব্য কৰে ইমৰান খানে আনহাতে 342খন আসনেৰে গঠিত পাকিস্তান জাতীয় সংসদত সংখ্যাগৰিষ্ঠতা প্ৰমাণ কৰাৰ বাবে ইমৰান খানক প্ৰয়োজন 172টা ভোটৰ অধিক তথ্যৰ বাবে আমি যোগাযোগ স্থাপন কৰিম প্ৰথমে কিছু মন্তব্য শুনাই লৈছো मैं आपको आज मुझे अफसोस और तकलीफ भी होती है कहते हुए हमारे साथ ही हिंदुस्तान आजाद हुआ था मैं हिंदुस्तान भी बाकियों से बहुत बेहतर जानता हूं मेरी दोस्तियां भी थी क्रिकेट की वजह से बड़ा मुझे रिस्पेक्ट भी मिला प्यार मिला मैं मेरी लोगों से वहां वाकफियत भी बड़ी है मुझे बड़ा अफसोस है कि ये सिर्फ एक आरएसएस की आइडियोलॉजी की वजह से और ये जो कश्मीर में उन्होंने किया है उसकी वजह से हम हमारे ताल्लुकात नहीं हैं लेकिन मैं आपको ये कह दूं कि वो एक बड़े खुददार कौम है कभी किसी की जरूरत नहीं है कि वहां इस तरह की बात करें किसी सुपर पावर की जरूरत नहीं है कि वहां ये भी तसव्वुर कर दें कि जनाब वो यही कह दें कि जनाब अपने फॉरेन रिलेशन में वो कहें जो हम कह रहे हैं अब देख रहे हैं वो रूसियों से हालांकि सारी सैंक्शंस लगी हुई है वो कह रहे जी हम तेल इंपोर्ट करते हैं हमारे लोगों की बेहतरी है तो इमरान खान का भी यही प्रॉब्लम है मैं ये कहता हूं कि किसी से हमारी लड़ाई नहीं है ना मैं किसी का एंटी हूं ना किसी मुल्क का एंटी हूं मैं सिर्फ ये कहता हूं कि जो मेरे लोगों के फायदे के लिए पहली चीज वो है मेरे 22 करोड़ लोगों के लिए उसके बाद এয়া ইমৰান খানৰ বক্তব্য আমি শুনিলোঁ আৰু তেওঁ স্পষ্টভাৱে ভাৰতৰ প্ৰশংসা কৰিছে আৰু নিজৰ দেশৰ অস্থিৰতাৰ কথা পোনপটীয়াকৈ প্ৰকাশ কৰিছে নিউজ ৰুমৰ পৰা আমাৰ জ্যেষ্ঠ সাংবাদিক মুকুন্দ মাধৱ নেওক লাইভত আছে মুকুন্দ আপুনি অহৰহে এই খবৰটোৰ ওপৰত দৃষ্টি ৰাখি আছে প্ৰতিটো আপডেট আপুনি সংগ্ৰহ কৰি আছে অত্যন্ত গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হৈছে পাকিস্তানৰ ভিতৰত চলা এই অচলাৱস্থা ইমৰান খান গাদিচ্যুত হোৱাটো নিশ্চিত হৈছে সন্ধিয়া 7 বজালৈকে সকলোৰে অপেক্ষা মুকুন্দ হয় প্ৰাঞ্জল প্ৰথমতে কওঁ আপুনি যি সন্ধিয়া 7 বজা বুলি ক'লে শেহতীয়াকৈ পাকিস্তান নেশ্যনেল এছেম্বলিজৰ যিগৰাকী স্পীকাৰ আছাদ কুৰেশ্বি তেওঁ কৈছে যে আজি 8 বজাৰ পিছত আস্থা ভোটৰ অনুষ্ঠিত হ'ব বা আস্থা ভোটৰ সন্মুখীন হ'ব লাগিব ইমৰান খান এটা কথা কৈ ল'ব বিচাৰিছোঁ যে আজি বিৰোধীয়ে এক প্ৰকাৰ তেওঁক হেঁচা মাৰি ধৰিছে যে আজি ইমৰান খানক গাদিচ্যুত কৰিবলৈ তেওঁলোক যেন বদ্ধপৰিকৰ হৈছে আজি পুৱা 10 বজাৰ পৰা আস্থা ভোটৰ কথা প্ৰসংগ আহি আছিল পূৰ্বে কোৱা হৈছিল যে 10 বজাত আস্থা ভোট অনুষ্ঠিত হ'ব কিন্তু বাৰে বাৰে এই সময় পিছুৱাই আছে বিভিন্ন কাৰণত কি কাৰণে কেনেকৈ পিছুৱাইছে মই ক'ব বিচাৰিছোঁ প্ৰথম কথা হ'ল আজি যেতিয়া পুৱা 10 বজাত আৰম্ভ হ'ল তেতিয়া কিন্তু পাকিস্তানৰ যিটো ইমৰান খানৰ দল পাকিস্তান তেহৰিক ইনছাফ তেওঁলোকৰ এজনো সদস্য উপস্থিত নাছিল বিপৰীতে যি সেই দলৰ যি 22গৰাকী বিদ্রোহী বিধায়ক নহয় সাংসদ আছে তেওঁলোক কিন্তু পুৱাই উপস্থিত আছিল তেওঁলোকে পূৰ্বে ঘোষণা কৰিছিল যে তেওঁলোকে তেহৰিক ইনছাফৰ প্ৰধানমন্ত্ৰী ইমৰান খানৰ বিৰুদ্ধে তেওঁলোকে ভোটদান কৰিব তাৰ বিপৰীতে বহু পলমকৈ দলত তেওঁলোকৰ দলত টোটেল 155গৰাকী সাংসদ আছে তেহৰিক পাকিস্তান অৰ্থাৎ ইমৰান খানৰ দলটোৰ
তেওঁলোকৰ 51 নগৰকে সাংসদ পৰৱৰ্তী সময়ত কিছু দেৰি গৈ তেওঁলোকে সাংসদত প্ৰৱেশ কৰিছে এটা কথা হল বারে বারে কেনে কৈ পিছু আছে আজি পুৱা যেতিয়া ইতিমধ্যে যেতিয়া পাকিস্তান সর্বোচ্চ ন্যায়ালয়ে রায় দিছিল যে আস্থাভোটৰ সম্মুখীন হ'ব লাগিব যে সরকারখন ডিজলভ কৰা হৈছিল সেয়া অসংবিধানিক বুলি যেতিয়া উচ্চতম ন্যায়ালয়ে ঘোষণা কৰিছিল তাৰ পিছত আজিৰ দিনটো সংসদৰ অধিবেশন আৰম্ভ হৈছিল আৰু আৰম্ভ হোৱাৰ প্ৰথমতেই যিগৰাকী স্পীকাৰ যিগৰাকী অধ্যক্ষ তেওঁ কৈছিল যে কিন্তু কালি ইমরান খানে পাকিস্তানের জনগণক সম্বোধন করে এটা কথা কৈছিল এয়া এক সম্পূর্ণ বৈদেশিক ষড়যন্ত্র আর বিদেশী রাষ্ট্রে ভারত পাকিস্তানের সরকার ভাঙিবলে ষড়যন্ত্র করেছে প্রথমে স্পিকারে আজি অধ্যক্ষগৰাকীয়ে পাকিস্তান ন্যাশনেল এসেম্বলিজর অধ্যক্ষগৰাকীয়ে প্রথমে সংসদত এই বিষয়টো উত্থাপন করে যে প্রথমে এই বিষয়টোত আলোচনা হব লাগিব এয়া বৈদেশিক ষড়যন্ত্র নেকি ইতিমধ্যে আপুনি কৈছে যে ইমরান খানে কালি ভারতের প্রশংসা করেছে ভারতের দরে ভারতের যে ন্যাশনেলিজম ভারতের যে জাতীয়তাবাদ সেইটো প্রশংসা করেছে কৈছে ভারতক কোনোবা বৈদেশিক শক্তিয়ে কেনে এখন সরকার ভাঙিব পারে নেকি অপুকে আসলে পাকিস্তানের কেনে ধরনের হয়েছে বর্তমান রাজনৈতিক পরিস্থিতি তাকেই ইমরান খানে কব বিচাৰিছে মুকুন্দ গতিকে মুকুন্দ অত্যন্ত গুরুত্বপূর্ণ কিছু কথা ইমরান খানে প্রদান করেছে বক্তব্যত কিন্তু তাৎপর্যপূর্ণ কথাটো হল যে এখন দেশের সেনাবাহিনীয়ে ধারাবাহিকভাবে সরকারক কেনে ধরনের নিয়ন্ত্রণ করে থাকে তার জ্বলন্ত উদাহরণ হয়েছে পাকিস্তান যখন দেশত কেতিয়াও এখন সুস্থির সরকার বর্তি থাকিব নোৱাৰে যদি সেনাবাহিনীর নির্দেশ অমান্য করা হয় বা মানি চলা নহয় এনে এক পরিস্থিতিত দেশখনের অর্থনৈতিক ভেটি এতিয়া যিটো অবস্থাত আছে সি সমগ্র পাকিস্তানবাসীকে চিন্তান্বিত করে তুলিছে পাকিস্তানের অর্থনীতি একেবারে এতিয়া থরক বরক শ্রীলঙ্কাত এক অভূতপূর্ব পরিস্থিতি হয়েছে পাকিস্তানও কোনো কোনে পিছ পড়ে থাকা নাই এই ক্ষেত্রত হয় প্রাঞ্জল আপুনি যিটো কথা কৈছে যে এখন দেশত বারে বারে সামরিক অভ্যুত্থান হয় আপুনি যদি চাই পাকিস্তান স্বাধীনতা হওয়ার পিছর পর 37 ইয়ার্স 37 বছর ধরে সেনায় শাসন চলাই আছে পাকিস্তানের প্রধানমন্ত্রী হিসাবে 22 নম্বর প্রধানমন্ত্রী হিসাবে ইমরান খানে শপথ গ্রহণ করেছিল আপনি যদি চাই কিন্তু পাকিস্তানের এতালেক এজনও প্রধানমন্ত্রী সম্পূর্ণ কার্যকাল 5 বছর সম্পূর্ণ করবা নাই যিকোনো কারণতে হোক পাকিস্তানের প্রধানমন্ত্রী কেজন 5 বছর পূর্বেই ভঙ্গ হয় এয়া আজি হয়তো বা নিশ্চিতভাবে বলে কব পারি যেহেতু সাংসদত সংসদত সংখ্যাগরিষ্ঠতা ইতিমধ্যে হেরাই পেলাইছে আজি হয়তো গাদিচ্যুত হব পারে আপনি যদি কথা কৈছে অর্থনৈতিক সংকটের কথা আছে সেনার কথা কৈছে এইবার যদি আপনি চাই প্রত্যক্ষভাবে কিন্তু সেনা জড়িত নাই তেহরিকি ইনসাফ যেটা শাসনলে আইছিল তেতিয়া কিন্তু পাকিস্তানক পাকিস্তানের সরকারখনের সঙ্গে সামরিক বাহিনী বা সেনাবাহিনী সম্পূর্ণভাবে সরকারখনের আছিল আর আপনি যদি কথা কৈছে কিন্তু সম্পূর্ণ সত্য যে পাকিস্তানের সেনায় যদি সমর্থন নিদিয়ে সেনায় যদি সাপোর্ট নিদিয়ে তাহলে সরকার গঠন নহয় এইবারও যে তেহরিক ইনসাফ ই পাকিস্তান শাসনলে আইছিল সামরিক শক্তি পাছফালে আছিল কিন্তু বর্তমান দেখা গৈছে কিন্তু লাহে লাহে এই রাওয়ালপিন্ডি আর ইসলামাবাদের মধ্যে একটা ব্যবধান আহিছিল যেহেতু আমি জানো যে আমেরিকায় যথেষ্ট অস্ত্র শস্ত্রপ্রায় বিভিন্ন দেশেরপরা পাকিস্তানক সহায় করে থাকে কিন্তু শেহতভাবে দেখা গৈছে যে ইমরান খানের সরকারে পাকিস্তানের ইমরান খানের সরকারে আমেরিকার পরিবর্তে চীনার চাইনার বেশি কাষ চাপি গেছে আর এইটাই অভ্যন্তরীণ কারণ যে বারে বারে ইমরান খানে কৈছে যে বৈদেশিক শক্তি বলে আসলে কার কথা আঙুলিয়েছে এটা দুনাই আসলে আমি কোয়ার প্রয়োজন নাই এ সকলে বুঝি পাইছে বহুকেটা বিশেষ বিন্দুত আপনি অবস্থান গ্রহণ করেছে আর সেই বিন্দু কেটা আপনি সুন্দরভাবে বুঝাই দিছে ধন্যবাদ জানাইছো মুকুন্দ মাধব নেওক অত্যন্ত গুরুত্বপূর্ণ খবর আজি অগ্নি পরীক্ষা ইমরান খানের আর ইতিমধ্যে প্রায় নিশ্চিত হয়েছে যে ভবিষ্যৎ কি হব ইমরান খানের আস্থাভোটত পরাজিত হওয়াটা প্রায় নিশ্চিত আর গাদিচ্যুত হওয়াটা প্রায় নিশ্চিত হয়েছে কিন্তু সকল ধরনের কৌশল অবলম্বন করেছে কৌশলে কিন্তু কামত দিয়া নাই সমান্তরালভাবে এই সমগ্র প্রক্রিয়ার পূর্বে ভারতক এখন স্বাভিমানী দেশ আখ্যা দিয়ে নিজের ভাষণ প্রদান করাও শুনবলে পাওয়া গেল